নমস্কাৰ ক্লাছ টেন ইংলিছৰ এটা কুৱেশ্যন আছিলে হোৱাট ডিড লেন শ্বুড ডু টু কম্পেনচেট হিজ লছ চ' এই কুৱেশ্যনটো তোমাৰ যদি ওৱান মাৰ্কছৰ কাৰণে আহে তেতিয়া ছিম্পুলকৈ এটা ষ্টেপ লিখিলেই হ'ল কিন্তু যদি কুৱেশ্যনটো তোমাৰ তাতকৈ বেছি আহে টু বা থ্ৰী মাৰ্কছৰ কাৰণে আহে তেতিয়া তোমালোকে এই কথাখিনি ডিটেইলছত লিখি দিবা মই দুটা কুৱেশ্যন জইন কৰি দিছোঁ ত' চাবা হুৱেন দ্য লেনছোজ এনুৱেল ক্ৰপ ৱাজ কমপ্লিটলি ডেষ্ট্ৰইড ডিউ টু দ্য হেভি ৰেইনছ এণ্ড হেল ষ্ট্ৰম এণ্ড দেয়াৰ ৱাজ ন' ওৱান টু হেল্প হিম ডিউৰিং দিছ ক্ৰাইচিছ এইটো হিম হ'ব হা হেল্প হিম চ' কি ক'লে যেতিয়া তেওঁৰ যিখিনি খেতি আছিলে সেইখিনি তোমাৰ বৰষুণ আৰু হেভি বৰষুণৰো কাৰণে তেওঁৰ খেতিখিনি ধ্বংস হৈ গ'ল শেষ হৈ গ'ল চ' কোনো হেল্প কৰা মানুহ নাছিলে এট দ্য টাইম লেন্সৰ ৰোড এ লেটাৰ টু গড কি কৰিলে লেন্সই ভগৱানলৈ এখন চিঠি লিখিলে চ' সি ৰোড দ্য লেটাৰ ৰিকুৱেষ্টিং হিম টু চেণ্ড হাণ্ড্ৰেড পিচেছ চ' ডেট হি কুড শ্ব' হিজ ফিল্ড এগেইন ষ্টিল দ্য নেক্সট ক্ৰপ চ' কি ক'লে যে ভগৱানক ক'লে যে হাণ্ড্ৰেড ৰুপিজ তাক লাগে আৰু যাতে সেই নেক্সট ক্ৰপটো মানে খেতি কৰিব পাৰে চ' সেই কথাটোৰ কাৰণেহি ভগৱানলৈ এখন লেন্সুৱে চিঠি লিখিলে চ' যদি তোমালোকৰ ওৱান মাৰ্কছৰ কাৰণে আহে যা ছিম্প'ল লিখি দিব যে লেন্সৰ ৰাইট লেটাৰটো গট টু ৰিকুৱেষ্টিং হিম অফ হাণ্ড্ৰেড ৰুপিজ গতিকে সেই বস্তু লিখিলেই হ'ল এতিয়া নেক্সট নেক্সট এই কুৱেশ্যনটোত পাৰ্ট নেক্সট পাৰ্টটোত লিখিব লাগিব দা প'ষ্টমাষ্টাৰ ৱাজ এ কাইণ্ড জেনিয়াছ এণ্ড হেল্পফুল এণ্ড গড ফিয়েৰিং মেন এই লেটাৰখন যেতিয়া প'ষ্ট অফিচ পালেগৈ প'ষ্টমাষ্টাৰে পালেগৈ কালি এড্ৰেছ কৰি লিখিছিলে লেটাৰখন তোক গডলে লিখিছিলে ভগৱানলৈ লিখিছিলে গতিকে প'ষ্টমাষ্টাৰ সেইখন পালে দেন দেখা পালে যে প'ষ্টমাষ্টাৰজন আছিলে কাইণ্ড হাৰ্টেড জেনিয়াছ এণ্ড হেল্পফুল এণ্ড গড ফেয়েৰিং মেন ভগৱানৰ তেওঁ তেওঁ দয়ালু অন্তৰৰ মানুহ আছিলে চ' তেওঁ কি কৰিলে হুৱেন হি ৰিচিভ দ্য লেটাৰ ৰিটাৰ্ণ টু গড আকিং ফৰ হাণ্ড্ৰেড ফিউচেছ হি ফেইল চিম্পেথিক টুৱাৰ্ড দ্যেন চ' তাৰ তেওঁলৈ মনত দুখ অনুভৱ হ'ল এণ্ড দেন হিনচ হি ডিচাইডেড টু হেল্প লেনছ হি গেভ এ পাৰ্ট অফ চেলাৰী এন আদাৰ এমপ্লয়ী টু হেল্প সি নিজৰ এটা পাৰ্ট চেলাৰী দিলে বেলেগ এমপ্লয়ী কলে যে হেল্প কৰিবৰ কাৰণে সি চাই ইন দ্য লেটাৰ লেটাৰ গড ইন অৰ্ডাৰ টু প্ৰিজাৰ্ভ প্ৰিজাৰ্ভ দ্য মেন্স ফেইথ অন গড আৰু তেওঁ যে লেটাৰখন পঠাই দিছে পইচাটোৰ সৈতে লেন্সৰে তাত গডৰ পৰা দিয়া বুলি পঠাইছে যাতে মানে মানুহৰ ভগৱানৰ ওপৰত বিশ্বাসটো থাকে লেন্স ডিট অল দিছ টু কম্পেনচেট হিজ লচেছ গতিকে লেন্সই তেওঁৰ নিজৰ লছখিনি কম্পেনচেট কৰিবৰ কাৰণে কম্পেনচেট মানে তোমাৰ ধৰা পইচাটো শেষ হৈ গ'ল তো পইচাটো তুমি আকৌ কেনেকৈ এৰেঞ্জ কৰিবা কম্পেনচেচন এটা আনিব লাগিব সেইটো কৰিবৰ কাৰণে লেনছ ডিট অল দিছ টু কম্পেনচেট হিজ লছেছ গতিকে এইটোৱে হয় কুৱেশ্যনটো এনচাৰটো যদি এক মাৰ্ক বা দুই একমাৰ্কৰ কাৰণে আহে শ্বৰ্টকৈ লিখিব যদি টু থ্ৰী কৰা মাৰ্কছৰ কাৰণে আহে তেতিয়ালৈকে তোমালোকে এইখিনি লিখিলে হ'ল ছ' দেই ভিডিঅ'টো ইমানখিনি থেংক ইউ